নমস্কাৰ সকলোকে Axia IAS Academy লৈ স্বাগতম জনাইছো ধাৰাবাহিকতা অব্যাহত ৰাখি আজিও আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইসিসটো লৈ আহিছো চাও আহক আজি কোনকিটা ইম্পৰ্টেন্ট আৰ্টিকলছ আছে ওকে সো বিফৰ উই লঞ্চ আমি আকৌ এবাৰ আপোনালোকক এই সুযোগতে আপোনালোকক সোমাব বিচাৰো যে Axia IAS Academy তৰফৰ পৰা আহিবলগীয়া APSC আৰু UPSC প্ৰিলিমছ এজ ৱেল এজ মেইনছৰ কাৰণে আমি ক্ৰেশ কোৰ্স এজ ৱেল এজ ফাউণ্ডেশ্যন কোৰ্স প্ৰভাইড কৰি থকা হৈছে both in the online as well as offline mode so গতিকে এই কোর্সটোৰ যিখিনি ফিচাৰ্স আছে তাত আমি ডিসপ্লে কৰি থোৱা আছে আৰু ইয়াতে স্পেশালি আমি হাইলাইট কৰিব বিচাৰো যে আমাৰ ব্যাচ বিলাক খুব স্মল ব্যাচেছ হয় কেলে কাৰণ কি তেতিয়াহে আমি 1-to-1 কনভাৰসেচন কৰিব পাৰিম আৰু তেওঁলোকক টেইলৰ শিফট মানে আমি তেওঁলোকক মেন্টৰিং কৰিব পাৰিম ঠিক তেনেকৈ আমাৰ যেটো ইন হাউস লাইব্ৰেৰী আছে য'ত আপোনালোকে ইন হাউস এজন ফেকাল্টি অনবৰতে 24/7 আপোনালোকে সাপোৰ্ট পাব সেইখিনি আমি হাইলাইট কৰিব বিচাৰো ইয়াৰ ৰিগাৰ্ডিং যদি কিবা আপোনালোকৰ কোৱেৰি থাকে প্লিজ লেট আস কন্টাক্ট ইন দিস আন্ডাৰলাইন কন্টাক্ট নাম্বাৰ থ্যাংক ইউ ওকে সো লেটস মুভ ahead ইয়াৰ যেটো ফাৰ্স্ট আৰ্টিকল আছে এই ফাৰ্স্ট আৰ্টিকলটোলৈ যাও ইট ইজ এবাউট দা why government fails okay so গতিকে এটো এখন কিতাপ ওৰিয়েন্টেড আমাৰ আৰ্টিকলটা আছে so গতিকে এই কিতাপখন লিখিছে সত্য মহান্তি এন্ড আমি গম পাইছো যে ৰিসেন্টলি যিখিনি আমাৰ APSC হক বা UPSC হক স্পেশালি APSC তেওঁলোকে খুব বুকস এন্ড অথৰ তাৰপা কোৱেশ্চন খুদে আৰু ইয়াৰ ভিতৰতে কেতিয়াবা ষ্টেটিক বুক এখনৰ কথাও খুদে যেনেকৈ ইয়াত এখন অৰণ্য আছিল কোনে লিখিছিলে ঠিক তেনেকৈ কেতিয়াবা কাৰেন্ট এফেয়াৰ্স ওপৰত খুদে এটা কাৰেন্ট এফেয়াৰ্স ওপৰত যদি বুকৰ কথা আহিলে এইখনৰ কথা আহিব পাৰে ঠিক আছে সো গতিকে এইখনে খুব ইম্পৰ্টেন্ট কিছুমান পাৰ্সপেক্টিভত লাইট দিছে যে কেনেকৈ গভৰ্ণমেন্ট খিনি ফেইল হৈছিলে গভৰ্নেন্স যিখিনি ফেইলিয়াৰছ আছে তাৰ কাৰণ কি আছে ক্ৰনিক ক্যাপিটালিজম কি হয় উইক এন্ড ইনষ্টিটিউশনাল ফ্ৰেমৱৰ্কস কি আছে understanding key terms so gotike main terms kita ami janibo labo what is chronic capitalism kenake key areas of government failure so gotike kunkita area government failure hoise sekita ami dekhwai disu highlight korisu so why does government fail so gotike kiba ta trend ase ni je কিহৰ কাৰণে ফেইল হয় তো গতিকে ইয়াত আমি মেইনলি এটো এটা গভৰ্নেন্স ইস্যু হয় সো মেইন ইস্যুটো হৈছে ওভাৰ সেন্ট্ৰালাইজেশন এতিয়া হেকানে ইউজিসি যিখন ড্ৰাফট বিল আছিল হেকনৰ ওপৰত হেকানে কোৱেশ্চন ৰেজ কৰা গৈছে যে এখন ওভাৰ সেন্ট্ৰালাইজেশন হৈছে ভাইস চেন্সেলৰ কোন এপইন্ট হ'ব কোন নহব হেতু সেন্ট্ৰাল গভৰ্নমেন্টে ডিসাইড কৰিছে whereas গভৰ্নমেন্ট মানে ইউনিভাৰ্সিটি ৰানস in a respective state so গতিকে তাৰ যিখন ষ্টেটৰ ৰিকোয়াৰমেন্ট হিচাপে তেওঁলোকে হয়তো দিব লাগিছিল ঠিক আছে তো গতিকে ঠিক তেনেকৈ ইনএফিচিয়েন্সি পাব্লিক সেক্টৰ আমি গম পাইছো যে পাব্লিক সেক্টৰ আন্ডাৰটেকিংস খিনি এটা নামৰূপ খাৰ কাৰখানাটো কিয় বন্ধ কৰিবলগীয়া হ'ল বুজি পাইছে জাগিৰত পেপাৰ মিলটো কিয় বন্ধ কৰিবলগীয়া হ'ল ইনএফিচিয়েন্সি তো গতিকে এতিয়া আমি হেতু কি কৈছো ৰিভাইভ কৰিব গৈছে তাৰ যিখিনি প্ৰবলেম আছিল সেইখিনি আমি সৰ্ট আউট কৰিব লাগিব বিউৰোক্ৰেটিক ৰিজিডিটি আমি গম পাইছো যে বিউৰোক্ৰেটিক কি আছে যে আমাৰ যেটো বিউৰোক্ৰেসি আছে হেতু চেঞ্জ হ'ব নিবিচাৰে তো তাত এটা ৰিজিডিটি আছে সো সেই বস্তুটো আমি চেঞ্জ কৰিব লাগিব কোপা কলৈ চেঞ্জ কৰিব লাগিব যে আমাৰ বিউৰোক্ৰেসিটো হৈছে ৰুল বেসড আৰু হেতুকে আমি ৰোল বেসডলে কনভাৰ্ট কৰিব লাগিব বুজি পাইছেনে সো শৰ্ট টাৰ্ম পলিটিক্যাল প্ৰায়োৰিটিজ উইক একাউন্টেবিলিটি এটো খুব ইম্পৰ্টেন্ট হয় আৰটিআই ইস্যু খনে হেকেনে আহিছিলে Okay, next যদি আমি চাও যে necessary reforms কোনকিটা সেক্টৰ ৰিফৰ্মস লাগিব হেকিনা আমি কৈছো সোশ্যাল সেক্টৰ ৰিফৰ্ম খুব ইম্পৰ্টেন্স আছে ইয়াত so we are linking this topic with different parts of our syllabus so probable mains question এটা আমি provide কৰা গৈছে ইয়াত আৰু এটা আমি মডেল আনসাৰ এটা আমি প্ৰিপেয়াৰ কৰি দেখুৱাইছো আপোনাক Okay, so let's move ahead. A requirement for the multilateralism. Okay, so আমি গম পাইছো যে multilateralism টো খুব ইম্পৰ্টেন্ট হয় আৰু multilateralism টো কেনেকৈ আমাৰ আজি দিনত ধৰক থ্ৰেট আহিছে ইয়াত কেনেকৈ ৰিভাইভ হৈছে সো গতিকে এইখিনি বস্তু আমি চাবলৈ গৈছো ইউনাইটেড নেশনস WTO IMF NATO উইকনেস সো গতিকে এইখিনি বস্তু আমি ইয়াত পঢ়িবলৈ পাম ঠিক আছে হিষ্টৰিকেল কনটেক্সট আমি চাইছো যে কেতিয়াবা গ্লোবেল মাল্টিলেটাৰালিজম টো ইমাৰ্জ হৈছে পোষ্ট ওয়াৰ্ল্ড ওয়াৰ 2 ঠিক তেনেকৈ 1990s যেটো পিক অফ মাল্টিলেটাৰালিজম ঠিক আছে সো গতিকে আমি গম পাইছো যে USSR has been collapsed সো গতিকে 1991 ত ঠিক আছে 21st centuries যেটো আছে যে ইৰোশন অফ মাল্টিলেটাৰালিজম তো গতিকে মাল্টিলেটাৰালিজম টো ইৰোশন হৈছে আৰু স্পেশালি দা কামিং অফ ট্ৰাম্প হয় নহয় তেওঁ কি কৈছে মাল্টিলেটাৰাল অৰ্গানিজমছ বিলাক ইনষ্টিটিউশনছ বিলাক তেওঁ উইক কৰি পেলাইছে যেনেকৈ ফৰ এক্সাম্পল হি ইজ উইথড্ৰয়িং দা ইউনাইটেড ষ্টেটছ ফ্ৰম দা WHO ঠিক আছে ওয়াৰ্ল্ড হেলথ অৰ্গানাইজেশ্যন ঠিক তেনেকৈ পেৰিছ ক্লাইমেটিক এগ্ৰিমেণ্টখনৰ পৰা তেওঁ উইথড্ৰ কৰিছে সো গতিকে আমেৰিকা নিচিনা এখন ইম্পৰ্টেন্ট জিঅ'পলিটিক্যাল যদি পাৱাৰ হাউস যদি এখন এগ্ৰিমেণ্ট নাথাকে সো গতিকে সেই এগ্ৰিমেণ্টখনৰ ভ্যালিডিটি তাৰ ক্ৰেডেনশিয়েলছ বহুতখিনি কি হ'ব পাৰে উইক হ'ব পাৰে ঠিক তেনেকৈ আমি যদি চাওঁ যে reasons for declining multilateralism
তো আজিৰ দিনত এইটো বস্তু আপুনি জানিব লাগিব যে মাল্টিলেটাৰেলিজমটো এতিয়া কি হৈছে ডিক্লাইন হৈছে ইয়াতে আৰু এটা এসপেক্ট আছে যে এইটো এটা পলিটিক্যাল এসপেক্ট যে মাল্টিলেটাৰেলিজমটো এটা পলিটিক্যাল টার্ম হয় নহয় ইয়াত যদি আমি ইকোনমিক টার্মটো চাওঁ সেইটো হৈছে ডিগ্লোবেলাইজেশন বস্তুখিনি কিন্তু একেটাই সো গতিকে এটা মুদ্ৰাৰ ইপিঠি হেপিঠি হ'ব পাৰে ঠিক আছে সো গতিকে এতিয়া কিহৰ কাৰণে এইটো হৈছে ঠিক তেনেকৈ ইয়াত ইউনিলেটাৰেলিজম অফ গ্লোবেল পাৱাৰ্স সো গতিকে আমি সেইখিনি চাইছো দ্য ফিউচাৰ অফ মাল্টিলেটাৰেলিজম সো গতিকে কি ফিউচাৰ আছে সেইখিনি আমি চাইছো এণ্ড ইণ্ডিয়াছ ৰোল ইন ৰিভাইভিং মাল্টিলেটাৰেলিজম সো ইণ্ডিয়া কি ৰোল প্লে কৰিব পাৰে যাতে ইণ্ডিয়া ক্যান ৰিভাইভ দ্য মাল্টিলেটাৰেলিজম হুইচ ইজ ভেৰি ইম্পৰ্টেণ্ট ওকে সো গতিকে হোৱাট ইজ জিডিপি ডাটা ডাজন্ট শ্ব সো ইয়াত কৈছে যে জিডিপি ডাটাৰ কিছুমান কি আছে লেক্স আছে ঠিক আছে এই মেথডটো কিছুমান কি আছে লেকুনা আছে আৰু এই যেটো ডাটা আছে এই ডাটাটোৱে কমপ্লিট পিকচাৰখন আমাৰ দেখুৱাব নোৱাৰে ওকে সো গতিকে আমি যদি চাওঁ এই আৰ্টিকলটো খুব ইম্পৰ্টেণ্ট হয় ইয়াত এটা ইনসাইট দিছে ক্ৰিটিকেল ইনসাইট এটা দিছে যে অনলি কনসিডাৰিং জিডিপি doesn't reflect the actual status of an economy as well as the socio-economic progress of the life of the people living in that economy so etu khub important ho so the recent gdp figures ki ase thik tenake ki concerns hidden in the gdp growth numbers so the kun gita concern ase ekini ami saisu declining foreign direct investment labor force job creation crisis jitu ahise thik tenake lack of high wage employment ঠিক তেনেকৈ ইয়াৰ ওয়াইজ আমি চাইছো যে ইন্ডিয়াৰ ৰ্যাঙ্ক কেনেকুৱা আছিল চাইনিজ ৰ্যাঙ্ক ব্ৰাজিলিয়ান ৰ্যাঙ্ক ডিক্লাইনিং কম্পিটিটিভনেস ইন ম্যানুফ্যাকচাৰিং এটো খুব ইম্পৰ্টেন্ট হয় যে ম্যানুফ্যাকচাৰিং সেক্টৰটো ইন্ডিয়াত গ্ৰো কৰা নাই ষ্টেগনেট হৈ আছে তো গতিকে কেশেপ ৰিকভাৰীটো আফটাৰ পেণ্ডেমিক আমি গম পাইছো যে কিছুমান সেক্টৰ কি হৈছে গ্ৰো হৈছে কিন্তু একেটা ক্ষেত্ৰতে বেলেগ বেলেগ সেক্টৰ গ্ৰোথটো আমি দেখা নাই ওকে সো গতিকে হোৱাট নিডছ টু বি ডান আজিৰ দিনত এতিয়া আমি কি কৰিম যাতে আমাৰ সববু সেক্টৰ কি হয় যে স্পেশালি ম্যানুফ্যাকচাৰিং সেক্টৰটো যাতে গ্ৰো হয় ওকে সো গতিকে ইয়াৰ কাৰণে আমি সলিউশনস দিছো কানেক্ট কৰিছো আমি ইউপিএসসি সিলেবাসৰ লগত ওকে লেটস মুভ হেড সো গতিকে সাইলেন্ট বাট সুইপিং ক্ৰাইসিস ওকে সো গতিকে আমি দেখিছো যে ইয়াত মেইন এসপেক্টটো কি যে ইন্ডিয়াস ম্যাক্ৰো চ্যালেঞ্জেস নিড সলিউশন বাট পলিটিক্যাল আৰ্জেন্সি ইজ মিসিং তো ইয়াত কৈছে যে যিকিটা আমাৰ ম্যাক্ৰো ইকোনমিক চেঞ্জেস আছে ৰিফৰ্মস আছে সেইকিটা আমি কৰিব লাগিব কাৰেন্ট একাউন্ট ডেফিচিটৰ কথা কোৱা গৈছে ম্যাক্ৰো ইকোনমিক মেনেজমেন্ট ডাইলেমা সো গতিকে কি কৰিব লাগিব আমি সো গতিকে হেডলাইন GDP growth ঠিক তেনেকৈ ইয়াত কৈছে যে ইকোনমিক মেনেজমেন্ট ইজ এট এ ক্ৰিটিকেল জাংকচাৰ despite headline GDP growth underlying structural weakness are becoming more apparent there is no clear macroeconomic strategy and political urgency is missing so গতিকে political urgency missing আছে ইয়াত macroeconomic যিখিনি ধৰক weaknesses আছে সেইখিনিৰ ওপৰত ৰিফৰ্ম হোৱা নাই আমি কি হ'ব জোৰ দি আছে only GDP growth so গতিকে ইয়াত কৈছে যে আগৰ আৰ্টিকলটোৰ লগত এটো এটা কমপ্লিমেন্টাৰী আৰ্টিকল বুলি আপুনি ভাবিব পাৰে so গতিকে ইয়াত কোড কেনেকৈ উইকনেসেস আছে দেখুৱাই দিছে so গতিকে ইণ্ডিয়াস ফিস্কেল পলিসি ক্ৰাইসিস so গতিকে গভৰ্নমেন্টে যেটো ফিস্কেল পলিসি বনায় তাত কি ক্ৰাইসিস আছে সেইখিনি বস্তু দেখুৱাই গৈছে আৰু এবাৰ বাজেটত কোনকিটা বস্তু মিসিং আছে so গতিকে বাজেট ৰিলেটেড ইকোনমি ৰিলেটেড যদি আপোনাক ক্ৰিটিক্যালি মানে এনালাইসিস কৰিবলৈ দিয়ে তেতিয়াহলে এই আৰ্টিকল কিটা আপোনাকক যথেষ্ট পইণ্টস ডেলিভাৰ কৰিব যিকিটা আপুনি 10 as well as 15 মাৰ্কছৰ আনসাৰ এটা মেইনছত ধুনিয়াকৈ প্ৰিপেয়াৰ কৰি থৈ আহিব পাৰিব so গতিকে মনিটাৰী পলিসি that was set by the RBI which intend to control the money flow in the market যেটো বা তেওঁলোকে ইনফ্লেশন to control কৰে so হেতু ওপৰত কেনেকৈ আমি এটা চাইছো যে লুজিং ব্যাটল উইথ ইনফ্লেশন সেইখিনি আমি চাইছো আমি এক্সচেঞ্জ ৰেট পলিসি যেটো আছে হেতু আমি চাইছো যে ষ্ট্ৰং ৰূপী আইডিওলজি যেটো আছিল হেতু মিসগাইডেড হৈ আছে so গতিকে রিসেন্ট কি শিফট হৈছে স্ট্ৰাকচাৰাল উইকনেসেস কি আছে সো হেখিনি বস্তু আমি চাইছো যিকিটাত আমাক কি কৰিব লাগিব ওয়ে ফৰৱাৰ্ড সো হোৱাট উই নিডস টু ডু উই নিডস টু ব্ৰিং সাম স্ট্ৰাকচাৰাল economic reform which is a complementary to the 1991 মানে liberalization privatization and globalization যেটো ৰিফৰ্ম আছিল তাত এতিয়া কন্টিনিউটি লাগিব আমাক এনেকুৱা নহয় যে আমি 1991 তে ইকোনমিক ৰিফৰ্ম কৰিলো আৰু তাৰ পিছত আমি বহি আছো তো গতিকে আমি ফেজ ওয়াইজ আমি স্ট্ৰাকচাৰাল ৰিফৰ্ম খিনি গৈ থাকিব লাগিব তেতিয়াহে আমাৰ ইকোনমি কি হ'ব গ্ৰো হ'ব আৰু ইকোনমিটো সাস্টেইনেবল হ'ব as well as inclusive হ'ব so হেতু খুব ইম্পৰ্টেন্ট হয় so let's move ahead so north south formula so for delimitation and government of India resources sharing so the cutoff should be 2011 population delimitation should be a 20-year process starting 2021 with 20% adjustment every 5 years
ওকে সো ইয়াত ডিলিমিটেশনৰ ওপৰত যেটো এটা ইস্যু চলি আছিল যে আজিৰ দিনত যদি ডিলিমিটেশনটো কৰে তেতিয়ালে সাউথ ইন্ডিয়ান ষ্টেটছ বিলাক কি হ'ব ডিসএডভান্টেজত যাব কেলে কাৰণ কি তেওঁলোকে পপুলেশন মেজাৰ্ছৰ ওপৰত বহুত কাম কৰিছে তাত পপুলেশন গ্ৰোথ হোৱা নাই কিন্তু এজ ওয়েল এজ ইন নৰ্থ ইণ্ডিয়া যদি আমি চাওঁ যে বিহাৰ ইউপি তো ঝাৰখণ্ড তাত আমি দেখিম যে তেওঁলোকৰ পপুলেশনটো খুব বেছি কি হৈছে গ্ৰো হৈছে সো গতিকে সেইকাৰণে তেওঁলোকৰ শেয়াৰ অফ seats or representative seats in the Lok Sabha as well as their legislative assemblies তেওঁলোকৰ হায়াৰ হ'ব সো গতিকে এটা ডিসএডভান্টেজত গুছি যাব সো এতিয়া সাউথাৰ্ণ ষ্টেট বিলাক সো গতিকে এতিয়া আমাৰ এটো কৈছে যে যেটো ইস্যু ডিলিমিটেশনত ৰিলেটেড আছে তাক আমি কেনেকা সলিউশন দিম আৰু সেইকাৰণে তামিলনাডুৱে ৰিপিটেডলি এটো অপোজ কৰি আছে যে ডিলিমিটেশনটো শিফট কৰিব লাগে ডিলিমিটেশনটো পষ্টপোন কৰিব লাগে কাৰণ কি ডিলিমিটেশনটো যদি আমি এতিয়া এক্সিকিউট কৰো তেতিয়ালে তামিলনাডু বা সাউথাৰ্ণ ষ্টেটছ বিলাক কি হ'ব ডিসএডভান্টেজ পজিশনলৈ গুছি যাব সো গতিকে ফেডাৰেলিজমত তাত প্ৰভাৱ পৰিব সাউথাৰ্ণ ষ্টেটৰ যেটো ভয়েস আছে ইন দা লোকসভা হেতু কমি যাব সো গতিকে হেতু বহুত ইম্পৰ্টেন্ট হয় সো গতিকে এড্ৰেছিং দা নৰ্থ সাউথ ডিভাইড যে এই যেটো ইস্যু আছে এই ইস্যুটো কেনেকৈ সৰ্ট আউট কৰিম তাৰ কাৰণে আমাক কি দিছে কেইটামান সলিউশন দিছে through this article etu khub important eta article hoy kan ki problem to ami gom paisu tar solution to ami gom pabo laibo okay so like political dimensions kini ami dekhaisu projected outcome ki hobo pai ঠিক এনেকে propose solution etu khub important hoy je pragmatic and gradual approach ঠিক আছে সো গতিকে প্ৰ্যাকটিক্যাল আমি কিছুমান এপ্ৰোচ ল'ব লাগিব আৰু গ্ৰেজুৱেলি সেই বস্তুটো কৰি যাব লাগিব ঠিক আছে ওকে যাতে সাউথাৰ্ণ ষ্টেটছ বিলাকে হাৰ্ম নোহোৱাকে আৰু নৰ্থাৰ্ণ ষ্টেটছ বিলাকো যাতে হেতু কি পায় এটা মানে তেওঁলোকো এটা যাতে মানে দুটা বস্তু মিলিব লাগিব এটা হৈছে যে ইকুৱেল ৰিপ্ৰেজেন্টেশন আৰু সেকেন্ডটো হৈছে যে যেটো আমাৰ দা পপুলেশন আৰু ৰিপ্ৰেজেন্টেশনৰ যেটো ৰেশিও আছে বুজি পাইছেন সো হেতু বস্তু মিলিব লাগিব ওকে কাৰণ কি ডেমক্ৰেসি কাৰণে হেতু এটা ফান্ডামেন্টাল প্ৰিন্সিপল হয় সো গতিকে এটা হোৱাই দিস এপ্ৰোচ ওয়াৰ্কস সো গতিকে এটো এই এপ্ৰোচটো কি কেনেকুৱা ধৰণৰ এডভান্টেজ আছে কনক্লুজন আমি কি কৰিব লাগিব ইয়াত যেটো বেলেন্স আছে হেতু কৰিব লাগিব ওকে সো গতিকে লেটস মুভ ahead it's time India stopped hiding its fab force okay so yet koya ase je astronauts elected are ambassadors who experiences can inspire young minds but the Indian approach is to bar them from engaging with public it makes no sense okay so yet koya ase je ji saijon ami astronaut prepare koisu for our upcoming Gaganyaan mission তেওঁলোকক পাবলিক ফিগাৰ আনিব লাগে তেওঁলোকক যাতে আমি কি কও পাবলিকৰ লগত যাতে ইন্টাৰেকশন কৰে স্পেশালি দা ইয়াং মাইন্ড যাতে তেওঁলোকৰ এক্সচেঞ্জ অফ থটস অৰ আমাৰ ইয়াং মাইন্ড খিনি ধৰক এনৰিচ হয় আৰু মানে স্পেস এক্সপ্লোৰেশনৰ কাৰণে যদি তেওঁলোকে যদি আগবাঢ়ি যায় হেতু ক্ষেত্ৰত বহুত লাভ হ'ব সো এই যেটো এটা পলিসি আমি ডিফাৰেন্স দেখিছো বিটুইন দা ওয়েস্টাৰ্ণ কান্ট্ৰিজ হু লেট देयर এষ্ট্ৰোনটস টু টক উইথ देयर ইয়াং চাইল্ড আৰু ইন্ডিয়াৰ হেতু বস্তু কি কৈছে যে গভৰ্নমেন্ট আৰ নট এলাউইং themselves to come in the public domain so এটো বস্তু আমি কি কৈছে এটো চেঞ্জ আনিবৰ কাৰণে কৈছে এটো এটা ক্ৰিটিক্যাল এনালাইসিস টা দিছে ইয়াত so global norms কি আছে ইন্ডিয়া why India secrecy policy makes no sense so ইন্ডিয়া কিয় secrecy এটো মেইনটেইন কৰিছে যে কাক আমি পঠাম সেই মানুহখিনি কিয় পাবলিক ডোমেইনত ইন্টাৰেক্ট কৰিব কাৰণে বাধা দিয়া গৈছে so এই গোটেই বস্তুখিনি বহুত ইম্পৰ্টেন্ট হয় যে distracting from the mission not true so ইয়াত এটা কাৰণো আছে যে কিহৰ কাৰণে তেওঁলোকক ধৰিলক পাবলিক ডোমেইনত আনিবলৈ কাৰণে বা তেওঁলোকক ইন্টাৰেকশনটো লিমিটেড কৰি ৰাখিছে so এইখিনি বস্তু আৰ্গুমেন্ট এটাও দিয়া গৈছে আৰু ইয়াত কাউন্টাৰ আৰ্গুমেন্টও দিয়া গৈছে so why India must celebrate its astronauts okay so এইখিনি বস্তু আমি দিছো ঠিক তেনেকৈ ওয়ে ফৰৱাৰ্ড আমি কি দিছো যে নিউ পাবলিক এংগেজমেন্ট স্ট্ৰেটেজি তো কেনেকৈ আমি এষ্ট্ৰোনট খিনিক পাবলিক এংগেজমেন্ট মানে কৰাম ঠিক আছে যাতে স্পেশালি দা ইউথ এজ ওয়েল এজ দা ইয়াং সাইন্টিস্ট যাতে তেওঁলোকে ইনস্পায়াৰ হয় স্পেস এক্সপ্লোৰেশনটো পা আদি কৰি যাত যিখিনি শৰ্ট কামিংছ আছে so তেতিয়া ইঞ্জিনিয়াৰ্স খিনিও ধৰিলে হেমতে তেওঁলোকে কি হ'ব আগবাঢ়িব তেওঁলোকে নতুন ইনোভেশন এটা লৈ পেলাই আগবাঢ়িব okay so Thiruvananthapuramor jijon MP ase the Shashi Tharoor tekhetor eta article khub important hoy it is published in the Hindu paper the land where the ambitions grows minus an outbound ticket okay so yat ki koise je the land where the ambitions thrives without an outbound ticket so it analyzes India's migration paradox so India migration paradox to kotha koise je why are Indians still living okay so economic growth versus lack of opportunity so etu khub important hoy jeneke thala apni dekhisu je jikhini dholok global leading companies ase for example Microsoft Apple so tat ki dekhisu ami they are the CEOs of those or higher management post of those companies are being occupied by Indians who have been migrated in some phase of their life so
to the western countries for better opportunities. So India হেকনে কি হৈছে যে better mind আমি prepare কৰিব পাইছো ইয়াৰ education system to ইয়াৰ যেটো philosophy আছে education system to quality development হেখিনি achieve কৰিব পাইছো কিন্তু আমি ইয়াত কি কৰিব পৰা নাই ইয়াত আমি job creation কৰিব পৰা নাই with the adequate level to satisfy those young minds. গতিকে আমি সেইটো বস্তু ব্যালেন্স কৰিব লাগিব ঠিক আছে যাতে আমাৰ ইয়াপা কি হৈছে ব্ৰেইন ড্ৰেইন টু নহয় সো গতিকে ব্ৰোকেন সোশ্যাল কন্ট্ৰাক্ট প্ৰমিস অফ ষ্টেবিলিটি ভাৰ্সেস ৰিয়েলিটি সো গতিকে হেখিনি কথা কোৱা গৈছে ৰেমিটেন্স ইস্যুটো কথা কোৱা গৈছে এটো খুব ইম্পৰ্টেন্ট হয় যে আমাৰ ইয়াপা যেতিয়া বাহিৰলৈ যায় হেতু ইকোনমিক বেনিফিট হয় এটা ক্ষেত্ৰত আমি হয় যে আমি ব্ৰেইন এটা হেৰুৱালো কিন্তু কি হৈছে যে সেই মানুহখিনি যেটো ইকোনমিক ৰেমিটেন্স দিছে ন হেতু ইণ্ডিয়াৰ কাৰণে খুব ইম্পৰ্টেন্ট হয় আৰু হেতু এটা ফৰেন এক্সচেঞ্জ ৰিজাৰ্ভ হিচাপে আমি সহকি হৈছে এণ্ড ইণ্ডিয়া ইজ দা largest receiver of remittance from the across the world. After that we have this China and Mexico okay reversing the migration trend so মানে reverse brain drain হেতু আমি কেনে কৰিম so to retain the talents এটো খুব ইম্পৰ্টেন্ট হয় সো গতিকে আমি কেনেকে ট্যালেন্টস কিনি ৰিটেইন কৰিম সো গতিকে এই কল টু একচন আমি কি কৰিব লাগিব যাতে আমাৰ যিখিনি ইয়াং ফাৰ্টাইল ব্ৰেইন আছে এইখিনি যাতে ইয়াতে এংগেজ হৈ যায় সো গতিকে নিউ দিল্লীজ পেৰিলিয়াছ ৰিক্যালিব্ৰেশন উইথ দা তালিবান ওকে সো গতিকে পেৰিলিয়াছ শব্দৰ অৰ্থ হৈছে ডেঞ্জাৰাছ সো গতিকে কেনেকে আমি এটা তালিবানৰ লগত কেনেকে এটা কি কৰিম মানে বাইলিটেল ৰক হক যে আমাৰ ট্ৰেড হক এইটো কেনেকে আমি ইনিশিয়েট কৰিম বা ৰিভাইভ কৰিম বা ৰিকন্টিনিউ কৰিম সো গতিকে সো গতিকে ইয়াত কেনেকে আমি এই strategic gamble কি হ'ব পাৰে সো গতিকে why India is engaging with Taliban সো আমি গম পাইছো যে track 2 diplomacy বুলি যেটো কয় যেটো মানে ধৰক ডাইৰেক্ট ধৰক আমাৰ ফৰেন মিনিষ্টাৰ বা টপ নোটস লিডাৰ্স কিনি না যায় কিন্তু দা বিউৰোক্ৰেটিক চ্যানেলৰ দৰে track 2 diplomacy এটা চলি আছে সদায় তালিবানৰ লগত সো গতিকে হেতু আমি কেনেকে আৰু আগবঢ়াম হেতু ফৰ্মালাইজ কেনেকে কৰিম সো গতিকে জিঅ'পলিটিক্যাল লেভাৰেজ কেনেকে হ'ব এনহান্সিং ইণ্ডিয়াৰ ষ্ট্ৰেটেজিক ফুটপ্ৰিন্ট সো গতিকে তালিবানৰ সাপোৰ্টটো কিয় ইম্পৰ্টেন্ট হ'ব টু কাউন্টাৰ দিস I know the alliance of China and Pakistan and they are growing progress in this CPEC corridor so gotike Taliban eta factor hoy tak balance out koibo karone so gotike hetu ami kenake koim aru tat Russia kenake ami sahay lobo paim yat gote geopolitics to humai ase that how we will connect through Afghanistan towards the Middle East and Central Asia ki hoise gas rich so that natural resource bahut ase so gotike hekini bostu anibo laibo anibo karone ami Afghanistanor support to laibo karone Afghanistan is neighbor to Iran so gotike hefala di ahi pela ama ki hobo Gulf of Iran pa ahi pela ama Bombay coast to lagibo so gotike hekini bostu ama trade relation or karone important hoy thik tenaka balance out this China Pakistan alliance counter this alliance ta karone important hobo aru jitu Baluchistan liberal army tar jitu revival আছে হেতু ক্ষেত্ৰটো এটো ব্যালেন্স আউট কৰিব কাৰণে এটো ইম্পৰ্টেন্ট হ'ব কিন্তু এটো এটা প্ৰিকশনাৰী স্টেপ হিচাপে ল'ব লাগিব কেলে কাৰণ কি মানে দা স্টেপ শুড বি টেকেন উইথ ডিউ কশন কাৰণ কি তাত এটা তালিবান ইজ এ টু এজ sword আমি যদি কওঁ কাৰণ কি দে আর নট ruling their country with any modern political philosophy so they are not believer of democracy they are not believer of freedom of speech so ইয়াত তেওঁলোকে নিজৰ মতে চলাব হনে নহয় so হেতু বস্তু আমি মেইনটেইন কৰিব লাগিব so what India can gain India কে কি গেইন কৰিব পাৰিব হেখিনি আছে so why are electoral reforms necessary electoral reforms কিনো কিয় ইম্পৰ্টেন্ট হয় যে যেনেকৈ আগৰ যেটো লাষ্ট ক্লাছৰ যেটো আমাৰ analysis আছে তাত আমি কি দেখিছো যে ফাৰ্স্ট আৰ্টিকল ইজ about the epic Aadhaar linkage গতিকে সেই আৰ্টিকলটোকে আজি এক্সটেন্ড কৰি পেলাই এটো কোৱা হৈছে যে কিহৰ কাৰণে আমাক ৰেগুলাৰলি ইলেক্ট্ৰল ৰিফৰ্মছৰ দৰকাৰ আছে যেনেকৈ ধৰক ইলেক্ট্ৰল ৰিফৰ্মছ বুলি আমি যদি চাওঁতলে দুটা এসপেক্ট আমাৰ দেখা পাইছে এটাটো হৈছে যে এটো যে আমি তাত তিনটা ইস্যু আছে এটাটো হৈছে যে the appointment of chief election commissioner ঠিক আছে কাৰণ কি ইলেকশন কমিশন টু লগত ইলেক্ট্ৰল ৰিফৰ্ম টু ডাইৰেক্ট জড়িত হৈ আছে এটা ইলেকশন কমিশনৰ যেটো এপয়েন্টমেন্ট আছে তাৰ যিখন সিলেক্ট কমিটি আছে এখন চেঞ্জ কৰা গৈছে আমি গম পাইছো যে ইট ওয়াজ আৰ্টফাইল there was a chief justice of India as a member of that committee but he is no more so that post have been changed with the addition of a union minister that will be appointed by chief minister prime minister sorry so ইতিয়া কথাটো হৈছে যে হেতু এটা ইস্যু হয় যে আমাৰ যেটো ধৰক সিলেক্ট কমিটি আছিল তাত বায়াসনেস এটা আমি দেখা আছে 2:1 ৰেশিওত এক্সিকিউটিভৰ তাত কি আছে ডাইৰেক্ট এডভান্টেজ আছে সেকেন্ড ইস্যুটো আছে যে কেনেকা আমি এপিক কাৰ্ডখনৰ ডুপ্লিকেচিটো আমি কমাব পাওঁ কাৰণ আমি দেখিছো যে দিল্লী ইলেকশ্যনত তেনেকুৱা হৈছে তাৰ অপজিশনে ৰেজ কৰিছে যে কেনেকে এজন মানুহৰ দুজন মানুহৰ সেম এপিক কাৰ্ড হ'ব পাৰে এপিক নাম্বাৰ হ'ব পাৰে গতিকে এই ইস্যুটো আমি কি কৰিব লাগিব সৰ্ট আউট কৰিব লাগিব কাৰণ কি আমি কেতিয়াও নিবিচাৰো যে আমাৰ ইয়াত ডুপ্লিকেচি অফ ভোটাৰছ সেকেন্ড কথা থাৰ্ড কথাটো আহি গল যে আমাৰ ওয়ান নেশন ওয়ান ইলেকশন
গতিকে এই তিনিটা হৈছে কি আমি দেখা পোৱা মতে এই কাৰেণ্ট ফেজত ইলেক্ট্ৰল ৰিফৰ্ম ৰিলেটেড আমাৰ কি আছে ইস্যু গতিকে এই ইস্যুকেইটা আমি চাইছোঁ যে গোটেইকেইটা ইস্যুকে ইয়াত সাঙুৰি পেলাই ইয়াত জিছটো প্ৰভাইড কৰা হৈছে যে দা হিন্দুত এইটো এক্সপ্লেইনাৰ আৰ্টিকলত আহিছে যিটো আমি কভাৰ কৰিছোঁ খুব ইম্পৰ্টেণ্ট আৰ্টিকল হয় এইটো চ' ইছ্যুজ চ' কি ইছ্যু আছে সেইখিনি আমি দিছোঁ ঠিক তেনেকৈ আমি এতিয়া চাইছোঁ যে ক্ৰিমিনেলাইজেশ্যন অফ পলিটিক্স এইটো ইয়াত সদায় জড়িত হৈ আছে আমি দেখিছোঁ যে 46% অফ MPs are somehow related to criminal cases that is an issue গতিকে campaign finance and election expenditure violence গতিকে যিটো ধৰি লওক আমাৰ ইলেকশ্যন কমিশ্যনে যিটো ধাৰ্য কৰি দিয়ে যে এটা পাৰ্টিয়ে ইমান লাখ টকাহে খৰচ কৰিব পাৰিব সেইটো সদায় ভায়োলেশ্যন হৈ আছে গতিকে সেইটো কেনেকৈ আমি কোপ আপ কৰিম ঠিক তেনেকৈ প্ৰপ'জ ইলেক্ট্ৰল ৰিফৰ্ম কি আমি আছে সেইকেইটা আমি চাইছোঁ ঠিক আছে নেক্সট এড্ৰেছিং ক্ৰিমিনেলাইজেশ্যন অফ পলিটিক্স সেইটো খুব ইম্পৰ্টেণ্ট হয় গতিকে নিড ফৰ আৰ্জেণ্ট ৰিফৰ্মছ চ' আৰ্জেণ্ট ৰিফৰ্ম কি আছে সেইখিনি আছে চ' ডেটছ ইট আজিৰ কাৰণে ইমানখিনি আছিলে হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে প্লিজ লেট আছ ন' ইন দিছ কমেণ্ট ছেকশ্যন থেংক ইউ টেক কেয়াৰ